এখন বাহর দলং মরণত শরণ দি যাতায়াত অব্যাহত। রাজ্যত প্রকৃততে কিমান উন্নয়ন হয়েছে? যাতায়াত ব্যবস্থায় হয়েছে একো একোটা অঞ্চলৰ আর্থ সামাজিক দিশৰ উন্নয়নৰ মাপকাঠি। কিন্তু কিছুমান অঞ্চলৰ যাতায়াত ব্যবস্থা দেখিলে সহজতে অনুমান কৰিব পাৰি আমাৰ উন্নয়ন প্ৰকৃতাৰ্থত কিমান হৈছে। হয়, আমি ক'ব খুজিছোঁ তামোলপুৰ বিধানসভা সমষ্টিৰ বৰবালিশিহা গাঁৱত বৰলীয়া নদীৰ ওপৰত থকা এখন জৰাজীৰ্ণ বাহৰ দলঙৰ কথা। নদীখনৰ ওপৰত এখন পকী দলং নিৰ্মাণ নোহোৱাত বছৰৰ পিছত বছৰ ধৰি যাতায়াতৰ ক্ষেত্ৰত জীয়াতু ভুগি আহিছে নৈখনৰ দুই পাৰৰ নাগৰিজুলী, বৰবালিশিহা, লতিবাৰী, বৰলীয়া পাৰ, গেৰুৱা পাৰ, দুৱামুখা, ৰামেচুপুৰী, ঠেকিপতা আদিকে ধৰি কেইবাখনো গাঁৱৰ ৰাইজ। জহি খহি যোৱা বাহৰ দলংখনৰ ওপৰেৰে অতি বিপদজনকভাৱে হাতৰ মুঠি জীয়ন্তলৈ মানুহ পাৰ হোৱা এক শিহৰণকাৰী দৃশ্য। জৰাজীৰ্ণ দলংখনেৰে পাৰ হওঁতে যিকোনো মুহূৰ্ততে ঘটিব পাৰে ভয়ানক দুৰ্ঘটনা। তামোলপুৰ মহকুমা সদৰ সংযোগী নাগৰিজুলী, লতিবাৰী, তামোলপুৰ পথৰ বৰবালিশিহাত বৰলীয়া নদীৰ ওপৰত এখন স্থায়ী পকী দলং নথকাত বিপদ সংকুলভাৱে যাতায়াত কৰিব লগা হৈছে বৃহত্তৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰী, ৰোগীকে ধৰি সাধাৰণ ৰাইজ। ভঙা দলঙৰ ওপৰেৰে পাৰ হওঁতে দলঙৰ পৰা পৰি বহু লোক আঘাতপ্ৰাপ্ত হৈছে। নিশা হ'লে পথটোৰে বন্ধ হৈ পৰে যাতায়াত। অঞ্চলটোৰ ৰাইজে বিগত সময়ছোৱাত চৰকাৰ, জনপ্ৰতিনিধি, বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো বৰলীয়া নদীৰ ওপৰত আজিও নিৰ্মাণ নহ'ল এখন পকী দলং। স্থানীয় ৰাইজে প্ৰতি বছৰে গাঁঠিৰ ধন ভাঙি বাহৰ দলংখন মেৰামতি কৰি লয় যদিও বাৰিষা আহিলেই বৰলীয়া নদীৰ প্ৰবল সোঁতে উটুৱাই নিয়ে বাহৰ দলংখন। বছৰ বছৰ ধৰি যাতায়াতৰ ক্ষেত্ৰত যমৰ যতনা ভুগি অহা অঞ্চলটোৰ ৰাইজৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিটিচি প্ৰধান প্ৰমোদ বড়োক কাটৰ আহ্বান। আমাৰ যাতায়াতৰ সুবিধাৰ বাবে শীঘ্ৰেই বৰলীয়া নৈৰ ওপৰত এখন পকী দলং নিৰ্মাণ কৰি দিয়ক। এতিয়া প্ৰশ্ন হয়, ৰাইজৰ অনুৰোধ শুনিবনে চৰকাৰে? আমি দলংখন মেৰামতি কৰি থাকোঁ, অলপ পানী হ'লে ভাঙি গুচি যায়। আমি লতিবাৰী যাব লাগে, লতিবাৰী মানে একদম যাব সুবিধাই নাই, এতিয়া তাৰমানে যাবই নোৱাৰি মানে দলংখনত। এনেকুৱা বাৰিষে হ'লে মানে ন দহখনমান মানুহ গাঁৱৰ মানুহ ৰাইজ আহে এখন দলংখন ভাল কৰে অলপ পানী হ'লে গুচি যায়। মানে বহুত মোটামুটি আঠখন নখন গাঁৱৰ মানুহ আহে, এখানে আপডাউন হয়, তাৰমানে মানুহ যাবই নোৱাৰে। মানে এই বহুত বছৰ ধৰি মোটামুটি আজি 15-20 বছৰ লগাব পাৰিব সেনেহেন। তাৰমানে কেইবছৰমান আগতে এটা ঠিকাদাৰ আহিল, সেই ঠিকাদাৰটো মানে অলপমান চেম্পুলকৈ বনাই থৈ গ'ল, মানে অলপ ভালকৈ নবনালে আৰু মানে পোষ্টটো যিমান দাবাব লাগিছিল সিমান দাবা নহ'ল, দুটা ৰিঙত মানে হেৰি কৰি থৈ গৈছে। দলংখন আৰম্ভ কৰিছে, আৰম্ভ মানে পোষ্ট হেৰি কৰিছে, কৰোঁতে এটা পোষ্ট তাৰমানে পানী আহি লগে লগে বাঘৰে দিলা, আৰু নতুনকৈ এটা পোষ্ট বনালা। পোষ্ট বনালে যদিও কাম হোৱা নাই, মানে সেইটো মই নাজানো, বহুত বছৰ আগতে কৰিছিলে মানে মই সেনেকৈ নাজানো। মই তামোলপুৰত গৈছিলোঁ, তামোলপুৰৰ পৰা এতিয়া ঘৰত যাই আছোঁ। এতিয়া আপোনালোকে চাওক, এইখন দলঙেদি আমি আজি 6-7 বছৰেদি চলি আছোঁ। এই ভাঙা দলং দলংখান, এই ভাঙা দলং ৰাইজে কেতিয়াবা ঠিক কৰে, ঠিক কৰি কৰাৰ পিছত বেছিদিন নাযায়, কেইদিনমানতে শেষ হৈ যায়। পিছত এইটো দলং চৰকাৰেও সেনেকুৱাকৈ কিবা ব্যৱস্থা কৰা নাই। আমি এই ৰাস্তাইদি বহুত দিনৰ পৰা 10-12খন গাঁৱৰ আছে, যেনেকৈ যে আমাৰ মধ্যস্থ তাৰমানে দংপাৰ বজাৰ এখন আছে ওচৰতে, লুটিবাৰী এখন আছে, তাৰপৰা আমাৰ তামোলপুৰ বজাৰ, নাগৰিজুলী, আচলতে এই ৰোডটো দি যায় স্কুল কলেজ তামোলপুৰ বা লুটিবাৰী আদৰ্শ। তামোলপুৰৰ পৰা কুমাৰী পাঠকৰ ৰিপৰ্ট, নিউজ 7।